नमस्कार বন্ধুসকল আপোনালোকক পুনৰবাৰ টিচিং গুৰুসম চেনেলটোলৈ স্বাগত জনাইছো বন্ধুসকল আজি ৰাতিপুৱাৰ অতি গুৰুত্বপূৰ্ণ কিছুমান খবৰ লৈছো আপোনালোকৰ কাৰণে গতিকে আপুনি ভাৰতীয় নাগৰিক হিচাপে প্ৰত্যেকটো খবৰ মনোযোগেৰে শুনাটো আপোনাৰ দায়িত্ব আৰু কৰ্তব্য বন্ধুসকল আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰ কাৰণে আছে আমাৰ চেনেলটো নিশ্চয় সাবস্ক্রাইব কৰি যাব আৰু ভিডিওটো যদি লাইক দিবলৈ নেপাহৰিব তেনেহলে বলক আৰম্ভ কৰিছো আজিৰ ভিডিও লেটস গেট ষ্টাৰ্টেড তো বন্ধুসকল আজিৰ গুটেইকেটা খবৰে আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ গতিকে এটা খবৰ মিছ নকৰি আপোনালোকে সম্পূৰ্ণ ভিডিও চাই থাকক মই গুটেইকেটা খবৰে আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো আমার প্রথমটো খবরে হল বহুতে গুরুত্বপূর্ণ খবর যে এনআরসির চূড়ান্ত খরচার পর নামকর্তনের নির্দেশ সমন্বয়কর উচ্চতম ন্যায়ালয়ের দ্বারস্থ জমিয়ত উলেমা ই হিন্দ হয় বন্ধুসকল আপনাদের জানে আমার অসমত কেদিনমান আগতে এনআরসি হয়ে গেল আর ইয়ার এটা আমি খরচাও পাইছো কিন্তু এতিয়ালৈকে আমি শুদ্ধ এনআরসি খন নাপালো হয় বন্ধুসকল আমার অসমত কোটি কোটি পয়সা খরচ করা হল বহুতে ঘর এরিলে বহুতে নিজের জীবনটুক আত্মজা দিলে তথাপিও আমার এই এনআরসিটো আমি নাপালো এতিয়ালৈকে হয় বন্ধুসকল আকো এই এনআরসির আলোচনা চলি আছে কার আলোচনা চলি আছে বিভিন্ন ধরনের সমস্যা আকো আমার নির্বাচনের পিছে পিছে আরম্ভ হব হয় বন্ধুসকল এইটো খবরত কি লিখিছে মই আপোনালোকৰ মাজত উপস্থাপন কৰিছো ভিডিওটো স্কিপ নকৰিব ইয়াত লিখিছে হিতেশ দেৱ শর্মায় উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত পৰিসমাপ্তি ঘটা এক প্ৰতিক্ৰিয়াক অৱজ্ঞা কৰিব বিচাৰিছে বুলিও অভিযোগ কৰিছে জমিয়তে যোৱা অক্টোবৰৰ 13 তাৰিখে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ সমন্বয়ক হিতেশ শর্মায় 2019 চনৰ 31 আগষ্টত প্ৰকাশ পোৱা নাগৰিক পঞ্জীৰ চূড়ান্ত খৰচৰ পৰা কাৰণ দৰ্শাই কিছু লোকৰ নাম কৰ্তন কৰিবলৈ জিলা উপায়ুক্তক আৰু নাগৰিক পঞ্জীৰ জিলা পঞ্জীয়কৰ নিৰ্দেশক প্ৰত্যাহ্বান জনায় এতিয়া উচ্চতম ন্যায়ালয়ৰ কাক চাবিছে জমিয়ত উলেমা ই হিন্দে 25 অক্টোবৰ তারিখে এক প্রেস বিজ্ঞপ্তির যোগেদি এই কথা সদয় করে ধর্মীয় সংগঠনটে হিতেশ দেৱ শর্মায় উচ্চতম ন্যায়ালয়ের নির্দেশনাত পরিসমাপ্ত ঘটা এক প্রক্রিয়াক অবজ্ঞা করব বিচাৰিছে বলে অভিযোগ করেছে জমিয়তে আনহাতে সংগঠনটির মুরব্বী মৌলানা আরশদ মাদানীয়ে এই নির্দেশের উপর প্রতিক্রিয়া প্রকাশ করে কয় এনআরসির খরচা প্রস্তুতির সময়তো সাম্প্রদায়িক শক্তিয়ে পরিস্থিতি জটিল করব বিচাৰিছিল কিন্তু সফল নহল এতিয়া আকৌ এই নির্দেশের যোগেদি বিভেদ আনিব বিচাৰিছে হয় বন্ধুসকল আপোনালোকে জানে আমার অসমত বহুত সমস্যা হয়ে গেলে এনআরসিক লৈ বহুতে ঘর এরিলে বহুতে সুসাইড লৈকে করলে আর বহুতো পয়সা খরচ করার পিছতো আজিলৈকে এনআরসি নহল আর এটা খরচা প্রস্তুত করে উলিয়াইছে তথাপিও ইয়াতেও আকো হাত দিবলৈ গৈ আছে ইয়াকে আমার ধার্মিকভাবে বা বিভিন্ন ধরনের সমস্যার সম্মুখীন হব পাৰে বন্ধুসকল আপোনালোকে কি বিচাৰিছে পুনৰ আমার এই এনআরসিটো আমার অসমত আহিব লাগে নে নালাগে আপোনালোকে ভিডিওটোৰ কমেন্টত জনাবলৈ যত্ন কৰিব তো আমি আগবাড়িছো আমার দ্বিতীয়টো গুরুত্বপূর্ণ খবর ফেলে ভিডিওটো অলপ স্কিপ নকৰিব আমার দ্বিতীয়টো খবর হল বহুতে গুরুত্বপূর্ণ খবর আর বহুতে ভাল খবর যদি আপনি সোণর গহনা পিন্ধি ভাল পায় হয় আমার এই মহিলাসকল বা আমার বান্ধবীসকলের কারণে কৈছো যদি আপনি সোণ বা রূপর অলংকার পিন্ধি ভাল পায় তেনেহলে এইটো সময়ে আপনার কারণে বহুত একটা গুরুত্বপূর্ণ খবর কারণ বর্তমান আমার ভারতবর্ষত সোণ আর রূপর মূল্যটো বহুতে কমি গৈছে আর এইটো সময় যদি আপনি ক্রয় করব বিচাৰিছে তেনেহলে নিশ্চয় ক্রয় করো কারণ 2035 লৈকে আমার ভারতবর্ষের বা গোটেই বিশ্বের সোণ আর রূপটা নাইকিয়া হয়ে যাব বলে আশঙ্কা করা হয়েছে ইয়াতে কি লিখছে মই সম্পূৰ্ণকৈ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো ইয়াতে লিখিছে গোল্ড চিলভাৰ প্ৰাইচ সপ্তাহৰ প্ৰথম দিনটোতে সস্তা হ'ল সোণ 5,521 টকালৈকে হ্ৰাস পালে সোণৰ মূল্য সোমবাৰে সোণ আৰু ৰূপৰ মূল্য কিছু সস্তা হোৱা দেখা গৈছে ডিচেম্বৰ ডেলিভাৰী হ'বলগীয়া সোণৰ মূল্য 0.3% হ্ৰাস পাই 50,679 টকা প্ৰতি 10 গ্ৰামৰ হৈছেগৈ য'ত 1.12% হ্ৰাস পাই প্ৰতি কেজি ৰূপৰ মূল্য হ'লগৈ 81,749 টকা আগষ্ট মাহত প্রতি 10 গ্রাম সোণর মূল্য 56,200 টকা হয়েছিলগৈ কিন্তু তার পিছর প্রায় পর্যায়ক্রমে হ্রাস পাইছে সোণর মূল্য দিল্লির বাজারত শুক্রবারে সোণ সস্তা হওয়া দেখিবলৈ পোৱা গৈছিল কিন্তু বাড়িছিল রূপর মূল্য শুক্রবারে প্রতি 10 গ্রাম সোণত 75 টকা হ্রাস পাই 51,069 টকা হয়েছেগৈ কিন্তু 121 টকা বৃদ্ধি পাই প্রতি কেজি রূপর মূল্যত হয়েছিলগৈ 62,933 টকা হয় বন্ধুসকল আপনি যদি বা আপনার ঘর কারণে যদি আপনি এতিয়া সোণ বা রূপ কিনিব বিচাৰে বা ক্রয় করব বিচাৰিছে তেনহলে এইটো সময় আপনার কারণে সবতকৈ ভাল এটা সময় কারণ ইয়ার পিছতে আপনি হয়তো অধিক পয়সায় ক্রয় করব লাগবে সোণ বা রূপ তো বন্ধুসকল আমি আগবাড়িছো আমার তৃতীয়টো গুরুত্বপূর্ণ খবর ফেলে ভিডিওটি স্কিপ নকৰিব আমার তৃতীয়টো গুরুত্বপূর্ণ খবর হল বহুতে ভাল খবর যে সকলে পাব লোন আপনার আপন ঘর হোম লোন সাবসিডি হয় বন্ধুসকল সকলকে হোম লোন দিয়া হব যেটা সাবসিডি হিসাবত দিয়া হব যে পয়সাটো আপনি রিটার্ন করব নালাগে বা উভতাই দিব নালাগে আপনি এই ভিডিওর জড়িয়ে গম পাব আপনি কেনেকে এই লোনটো পাব বন্ধুসকল ভিডিওটো চাই থাকক আমি আগবাড়িছো ইয়াতে লিখছে আপনার আপন ঘর হোম লোন সাবসিডি স্কিম অসম সরকারের বিত্তমন্ত্রী হিমন্ত বিশ্ব শর্মায় উল্লেখ করা মতে প্রতিজন ঘরে পাব এই আপনার আপন ঘরের লোনের রেহাই
যিসকলে আগতে আবেদন কৰা নাই তেওঁলোকেও আবেদন কৰিব পাৰিব। কি আছে আঁচনিত, ইয়াতে লিখা আছে ইংৰাজীত, মই সম্পূৰ্ণ অসমীয়াত বুজাবলৈ যত্ন কৰিছোঁ। ইয়াতে লিখিছে আপোনাৰ আপোন ঘৰ হোম লোন ছাবচিডি স্কিম হেজ বিন লঞ্চ বাই আসাম গভ টু প্ৰভাইড হোম লোন ফৰ এভৰি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম। আণ্ডাৰ দিছ স্কিম দ্য আসাম গভৰ্ণমেণ্ট উইল প্ৰভাইড হোম লোন টু এভৰি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসামে ছাবচিডি আপ টু ৰ.এছ. 2.5 লাখ অন হোম লোন ষ্টিল ৰ.এছ. 40 লাখ। আণ্ডাৰ আপোন ঘৰ স্কিম আসাম এমপ্লয়িজ উইল গেট লোন মিনিমাম 5 লাখ এণ্ড আপ টু 40 লাখ হাৰিয়া। হয় বন্ধুসকল, ইয়াতে কোৱা হৈছে যে আপোনাক সকলোকে হোম লোনটো দিয়া হ'ব 2.5 লাখ টকাৰ পৰা আৰম্ভ কৰি 40 লাখলৈকে টকা দিয়া হ'ব। আৰু যিসকলে চৰকাৰী কৰ্মচাৰী সিহঁতক 5 লাখৰ পৰা আৰম্ভ কৰি 40 লাখলৈকে আপোনালোকক লোনটো দিয়া হ'ব। আপোনাৰ যিটো 2.5 লাখ টকা দিয়া হ'ব, এইটো আপুনি ছাবচিডি হিচাপত ল'ব পাৰিব, যি পইচাৰ আপুনি ঘূৰাই দিব নালাগে। হয় বন্ধুসকল, এইটো আপোনালোকে কেনেকৈ কৰিব মই অইন এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ যত্ন কৰিম। আৰু আপোনালোকে এটা কথা ভালকৈ মনত ৰাখিব, পঞ্চায়তত বা বেলেগত ক'ৰবাত আপুনি খবৰ লৈ চাব পাৰে যে এই লোনটো কেতিয়াৰ পৰা দিয়া হ'ব। হয় বন্ধুসকল, আমি আগবাঢ়িছোঁ আমাৰ চতুৰ্থটো গুৰুত্বপূৰ্ণ খবৰ ফালে, ভিডিঅ'টো স্কিপ নকৰিব। আমাৰ চতুৰ্থটো খবৰ হ'ল বহুতে গুৰুত্বপূৰ্ণ খবৰ আৰু বহুতে ভাল খবৰ যে সন্তানৰ চোৱা চিতাৰ বাবে এতিয়াৰ পৰা চৰকাৰী চাকৰিয়াল পিতৃয়ে লাভ কৰিব ছুটি। হয় বন্ধুসকল, ইতিমধ্যে আমাৰ কেন্দ্ৰীয় চৰকাৰে এটা বিশেষ ঘোষণা কৰিছে, যিসকল চৰকাৰী কৰ্মচাৰী সিহঁতৰ ল'ৰা ছোৱালীক চোৱা চিতা কৰাৰ কাৰণে অৰ্থাৎ লালন পালন কৰাৰ কাৰণেও চৰকাৰী ছুটি দিয়া হ'ব। হয় বন্ধুসকল, ইয়াৰ আগতে অকল মহিলাসকলকহে এইটো চান্স দিয়া হৈছিলে, এইটো সুযোগ দিছিলে, আৰু এতিয়াৰ পৰা আমাৰ পিতৃসকল অৰ্থাৎ আমাৰ পুৰুষসকলেও লাভ কৰিব এইটো সুযোগ। হয় বন্ধুসকল, আপোনালোকে জানে যিসকলে চাকৰি কৰে সিহঁতে ঘৰত সময় দিব নোৱাৰে, নিজৰ ল'ৰা ছোৱালীবিলাকক চোৱা চিতা কৰাৰ কোনো সময় নাপায়, অকল ব্যস্ত আৰু ব্যস্ত। আৰু এই ব্যস্ততাৰ মাজত চৰকাৰে এটা বিশেষ ঘোষণা কৰিছে যে এতিয়াৰ পৰা পিতৃ বা পুৰুষসকলেও লাভ কৰিব ছুটি নিজৰ ল'ৰা ছোৱালীক লালন পালন কৰাৰ কাৰণে। ইয়াতে কি লিখিছে মই সম্পূৰ্ণকৈ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। ইয়াতে লিখিছে সন্তানৰ যত্ন চোৱাৰ চিতাৰ বাবে এতিয়াৰ পৰা পিতৃয়েও লাভ কৰিব বিশেষ সুবিধা। কেন্দ্ৰীয় চৰকাৰ আগবঢ়াইছে এই বিশেষ সুবিধা। কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে এই কথা প্ৰকাশ কৰিছে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা অনুসৰি যিসকল পিতৃ অকলে সন্তান বা ডাঙৰ দীঘল কৰিবলগীয়া হৈছে, ছিংগল পেৰেণ্ট, তেওঁলোকে এই বিশেষ সুবিধা গ্ৰহণ কৰিব পাৰিব। এই ছুটিৰ বিনিময়ত তেওঁলোকৰ দৰমহা কৰ্তন কৰা নহয়। হয় বন্ধুসকল, এতিয়াৰ পৰা যিসকলে চাকৰি কৰে, যদি আপুনি চাকৰি কৰে, এতিয়া এক্সট্ৰাকৈ আপুনি নিজৰ ল'ৰা ছোৱালীক লালন পালন কৰাৰ কাৰণেও সময় লাভ কৰিব। তো আমি আগবাঢ়িছোঁ আমাৰ পঞ্চমটো গুৰুত্বপূৰ্ণ খবৰ ফালে, ভিডিঅ'টো চাই থাকক। আমাৰ পঞ্চমটো খবৰ হ'ল বহুতে গুৰুত্বপূৰ্ণ খবৰ আৰু বহুতে ভাল খবৰ যে কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ সিদ্ধান্ত, জম্মু কাশ্মীৰত এতিয়াৰ পৰা ক্ৰয় কৰিব পাৰিব মাটি। হয় বন্ধুসকল, ইতিমধ্যে এটা ডাঙৰ ঘোষণা কৰিছে, যদি আপুনি এতিয়াৰ পৰা জম্মু আৰু কাশ্মীৰত মাটি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপুনি পাৰিব। কিন্তু আগতে কিন্তু এইটো সুবিধা দিয়া নাছিলে। ইয়াতে কি লিখিছে, বিগত বৰ্ষৰ 5 আগষ্টত কেন্দ্ৰ চৰকাৰে জম্মু কাশ্মীৰৰ পৰা উচ্ছেদ 370 আঁতৰাই দিছিল। লগতে জম্মু কাশ্মীৰক 2খন কেন্দ্ৰশাসিত অঞ্চল জম্মু কাশ্মীৰ আৰু লাডাখত বিভক্ত কৰি দিছিল। ইয়াতে পৰা জম্মু কাশ্মীৰত দেশৰ যিকোনো নাগৰিকে ক্ৰয় কৰিব পাৰিব মাটি। ইয়াৰ বাবে জম্মু কাশ্মীৰৰ নাগৰিক হোৱাৰ প্ৰয়োজন নাই, কিন্তু চৰ্ত এইটো হ'ল যে এই মাটি কেৱল মাত্ৰ আপুনি উদ্যোগৰ বাবেহে ব্যৱহাৰ কৰিব পাৰিব। আজিৰ পৰা বলবৎ হৈছে এই নিয়ম। পূৰ্বে জম্মু কাশ্মীৰত কেৱল স্থানীয় লোকেহে মাটি ক্ৰয় বা বিক্ৰী কৰিব পাৰিছিল। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে বৰ্তমান ভূমিক লৈ জম্মু কাশ্মীৰ পুনৰ্গঠন আইনৰ অধীনত এই সিদ্ধান্ত গ্ৰহণ কৰিছে। বিগত বৰ্ষৰ 5 আগষ্টত কেন্দ্ৰ চৰকাৰে জম্মু কাশ্মীৰৰ পৰা উচ্ছেদ 370 আঁতৰাই দিছিল। লগতে জম্মু কাশ্মীৰক 2খন কেন্দ্ৰশাসিত অঞ্চল জম্মু কাশ্মীৰ আৰু লাডাখ বিভক্ত কৰি দিছিল। এই সিদ্ধান্তৰ এতিয়া এবছৰকৈ অধিক হৈছে। এতিয়া কেন্দ্ৰই ভূমিৰ আইনক লৈও সলনি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। হয় বন্ধুসকল, আপুনি যদি উদ্যোগ কৰিব বিচাৰিছে জম্মু কাশ্মীৰৰ নিচিনা এনেকুৱা এটা পাহাৰীয়া বা বৰফীয়া অঞ্চলত, তেনেহ'লে এতিয়াৰ পৰা আপুনি জম্মু কাশ্মীৰ গৈও মাটি ক্ৰয় কৰিব পাৰে। হয় বন্ধুসকল, যিটো আমাৰ কেন্দ্ৰশাসিত অঞ্চল আছিলে সেই অঞ্চলটো এতিয়াৰ পৰা তাৰ পৰা বন্ধ কৰি দিছে। এতিয়া 370 যিটো আপোনাৰ আইন আছিলে সেই উচ্ছেদ আইনটো তাৰ পৰা উঠাই দিছে। এতিয়া আপুনি তাতে গৈ আৰামছে মাটি কিনিব পাৰে। হয় বন্ধুসকল, আমি আগবাঢ়িছোঁ এতিয়া আমাৰ পৰৱৰ্তী খবৰটোলৈ। পৰৱৰ্তী খবৰটো আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। আমাৰ শেষৰটো খবৰ হ'ল বহুতে গুৰুত্বপূৰ্ণ খবৰ আৰু বহুতে ভাল খবৰ যে মৰিটেৰিয়ামৰ সময়ত ঋণৰ কিস্তি পৰিশোধ কৰাসকললৈ সকাহ। 5 নৱেম্বৰৰ আগতে বেংকসমূহে ঘূৰাই দিব সুত। হয় বন্ধুসকল, আপোনালোকৰ কাৰণে এটা বহুতে ভাল খবৰ যে যদি আপুনি এই লকডাউনৰ সময়ত যদি আপুনি পইচা দিছিলে বা লকডাউনৰ সময়ত যদি কোনো ঋণৰ কিস্তি দিছিলে, আপুনি সেই পইচাটো সম্পূৰ্ণৰূপে ঘূৰাই পাব। হয় বন্ধুসকল, 5 নৱেম্বৰৰ আগতে সকলো বেংকে আপোনাৰ পইচাখিনি ঘূৰাই দিব আপোনাৰ একাউণ্টলৈ। বন্ধুসকল, ইয়াতে কি লিখিছে মই সম্পূৰ্ণকৈ আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। ইয়াতে মুম্বাই 26 অক্টোবৰ, ঋণ লওঁতাসকলে যদি লকডাউনৰ সময়ছোৱাত EMI পৰিশোধ কৰিছিল,
সেই সকল ঋণীক অহা কেইদিনমানৰ ভিতৰত বেংকসমূহে সুতৰ সম পৰিমাণৰ ধন মৰগীয়া হিচাপে ঘূৰাই দিব। বেংকসমূহে লাখ লাখ ঋণ একাউণ্টত এই ধন জমা দিব। উৎসৱৰ বতৰত কালি কেন্দ্ৰই ঋণ লোৱাসকলৰ বাবে সচ্চিত এই খবৰ জনালে। কেন্দ্ৰই কয় যে যোৱা ছমাহত মৰেটেৰিয়াম সময়সীমাৰ সময়ত 2 কোটি টকা পৰ্যন্ত ঋণৰ ক্ষেত্ৰত চক্ৰবৃদ্ধি হাৰত যি সুদ ধাৰ্য কৰা হৈছিল সেইটো মাফ কৰা হৈছে। বিত্ত মন্ত্ৰালয়ে এটা নিৰ্দেশৰ কথা কৈছে যে কৰোণা মহামাৰীৰ পৰিস্থিতিত ছমাহৰ বাবে সাধাৰণ আৰু চক্ৰবৃদ্ধি সুতৰ পাৰ্থক্যৰ ক্ষেত্ৰত আৰ্থিক সাহায্য আঁচনিৰ অনুমোদন জনোৱা হৈছে। চলিত বৰ্ষৰ 1 মাৰ্চৰ পৰা 31 আগষ্ট পৰ্যন্ত ঋণ লওঁতাসকলে এই সুবিধা পাব। বিত্তীয় প্ৰতিষ্ঠানৰ যোগেদি যোগ্য লোন লওঁতাসকল এই সুবিধা দিয়া হ'ব। আনহাতে যিসকলে মৰিটাইমৰ সুবিধা লোৱা নাছিল তেওঁলোকে ঋণ মাফৰ সুবিধাও পাব, কিন্তু তেওঁলোকৰ ঋণৰ পৰিমাণ 2 কোটি টকাৰ কম হ'ব লাগিব। জানিব পৰা মতে এই শিতানত খৰচ হ'ব প্ৰায় 6,500 কোটি টকা। ইণ্ডিয়ান বেংক এছ'চিয়েশ্যনে কয় যে 2 কোটিতকৈ কম টকাৰ ঋণ লওঁতাসকলৰ বাবে এটা সমান সূত্ৰ প্ৰযোজ্য কৰিবলৈ চৰকাৰে লোৱা সিদ্ধান্তৰ ফলত অহা 5 নৱেম্বৰৰ চৰকাৰী সময়সীমাৰ ভিতৰত ঋণ পৰিশোধ স্বয়ংক্ৰিয় কৰাত ঋণ লওঁতাসকলক সহায় কৰিব। প্ৰতিটো কিস্তি আদায় দিয়া ঋণ লওঁতা এজনে মৰিটাইমৰ সুবিধা লোৱা ঋণ লওঁতাসকলৰ দৰেই সমান লাভ পাব। হয় বন্ধুসকল, আপুনি যদি এই লকডাউনৰ সময়ছোৱাত যদি কোনো বেংকৰ ঋণ লৈছিলে, ঋণৰ যিটো আপুনি ধন, সেই ধনটো যদি আপুনি উভতাই দিছিলে বা আপুনি কিস্তি মাৰি আছিলে, সেই কিস্তিৰ পইচাটো আপুনি সম্পূৰ্ণৰূপে ঘূৰাই পাব 5 নৱেম্বৰৰ আগত। হয় বন্ধুসকল, এই গোটেইকেইটা খবৰ আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব। যদি আপুনি মোৰ চেনেলটোত প্ৰথমবাৰ কাৰণে আহিছে, আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টোত এটা লাইক দিবলৈ যত্ন কৰিব। তেনেহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে ষ্টে হোম, ষ্টে ছেফ।